কঠিন আতংক কৃষি বিভাগত। চিডবিনে টোপনি ধৰিছে প্ৰাক্তন মন্ত্ৰী আমোলাৰ। 13 কোটি টকীয়া কেলেংকাৰী গাব দিয়াৰ প্ৰচেষ্টা। চিডবিন ৰাজ্যবাসীৰ বাবে এটা নতুন শব্দ। চিডবিনৰ সৈতে আমাৰ খেতিয়কৰ কোনো পৰিচয় নাই, কিন্তু ৰাজ্যৰ হুজা খেতিয়কক চিডবিন বিতৰণ কৰা দেখুৱাই কৃষি বিভাগে 13 কোটি টকা ৰাজহুৱা ধন ইতিমধ্যেই ব্যয় কৰিলে। শস্যৰ বীজ সাঁচি ৰখাৰ বাবে ধাতু কিংবা প্লাষ্টিকেৰে সাজি উলিওৱা এবিধ তেনেই সাধাৰণ সাজ চিডবিন। বজাৰত এনে চিডবিনৰ মূল্য 1000 টকাৰ পৰা 1400 টকাৰ ভিতৰত, কিন্তু 2013-14 বৰ্ষত কৃষি বিভাগে প্ৰতিটো চিডবিনত ব্যয় কৰিলে 14000 টকা, অৰ্থাৎ বজাৰ মূল্যতকৈ 10 গুণ বেছি দাম। 2014-15 বৰ্ষত একেই চিডবিন ক্ৰয় কৰা হ'ল 15000 টকাত। এইদৰে চিডবিন ক্ৰয় কৰাত ব্যয় কৰিলে 13 কোটি টকা। প্ৰাক্তন কৃষিমন্ত্ৰী নীলমণি সেন ডেকাৰ আমোলত সংঘটিত এই বিয়াগুম কেলেংকাৰী ধৰা পৰিল বিধানসভাৰ ৰাজহুৱা হিচাপ পৰীক্ষণ সমিতিৰ হাতত। এই দুৰ্নীতি পোহৰলৈ অহাৰ লগে লগে বৰ্তমানৰ কৃষি সঞ্চালক এম মণি অন্নমে চিডবিন ক্ৰয় কৰাৰ সমস্ত নথি পত্ৰ তেওঁৰ হাতত জমা দিয়াৰ বাবে কঠোৰ নিৰ্দেশ দিলে বিষয়াসকলক। কিন্তু সমস্যা হ'ল, সঞ্চালকৰ হাতত নথি পত্ৰ জমা দিলেই ওলাই পৰিব জুলুঙাৰ মেকুৰী। নথি পত্ৰ যাতে কোনো কাৰণতে এম মণি অন্নম কিম্বা ৰাজহুৱা হিচাপ পৰীক্ষণ সমিতিৰ হাতত নপৰে তাৰ বাবে বিষয়াৰ ওপৰত তীব্ৰ হেঁচা সেই সময়ৰ এজন আমোলাৰ। উল্লেখ্য যে এই বিয়াগুম দুৰ্নীতি সংঘটিত হোৱাৰ সময়ত কৃষি সঞ্চালকৰ দায়িত্বত আছিল ডক্টৰ কবীন্দ্ৰ বৰকাকতি, আয়ুক্ত অম্লান বৰুৱা, প্ৰধান আয়ুক্ত কে কে মিট্টল আৰু কৃষিমন্ত্ৰী নীলমণি সেন ডেকা। প্ৰাক্তন আমোলা তথা প্ৰাক্তন মন্ত্ৰীৰ এতিয়া টোপনি নহা অৱস্থা, সেয়ে বিভাগটোৰ বিষয়াক নথি পত্ৰ নিদিবলৈ হেঁচা। অন্যহাতে চিডবিনৰ ঠিকা লাভ কৰা ঠিকাদাৰসকলো এতিয়া ব্যস্ত বিধানসভাৰ ৰাজহুৱা হিচাপ পৰীক্ষণ সমিতিৰ সদস্যক কিদৰে মেনেজ কৰিব পাৰি। মুঠৰ ওপৰত কৃষিৰ এই দুৰ্নীতিয়ে শীঘ্ৰেই স্পষ্ট কৰিব কোন কাৰ পকেটত সোমাই। কেমেৰা পাৰ্চন তপনৰ সৈতে সুশীল পাটোৱাৰীৰ ৰিপৰ্ট, DY360।